নমস্কাৰ, মই পুষ্পাঞ্জলি খাউন, গুৱাহাটী বি বৰুৱা কলেজৰ পৰিৱেশ বিজ্ঞান বিভাগৰ সহকাৰী অধ্যাপিকা। আজি মোৰ আলোচনাৰ পাঠটি হৈছে পৰিস্থিতিতন্ত্ৰত শক্তিৰ প্ৰৱাহ। এই পাঠটি স্নাতক মহলাৰ CBCS পাঠ্যক্ৰমৰ অন্তৰ্ভুক্ত পৰিৱেশ বিজ্ঞান বিষয়ৰ পৰিস্থিতিতন্ত্ৰ অধ্যায়টোৰ অন্তৰ্গত আৰু এই পাঠটি পানী বিজ্ঞান সমিতি অসমৰ ZSA EVA যোগে সম্প্ৰচাৰ কৰা হৈছে। শিকন ফলাফল লাৰ্ণিং আউটকামছ। আজি এই পাঠটিৰ জৰিয়তে পৰিস্থিতিতন্ত্ৰ আৰু ইয়াৰ শক্তিৰ উৎসৰ বিষয়ে সম্যক জ্ঞান লাভ কৰিব। পৰিস্থিতিতন্ত্ৰত শক্তিৰ প্ৰৱাহ পদ্ধতি সম্পৰ্কে জানিব পৰা যাব। পৰিস্থিতিতন্ত্ৰত শক্তিৰ প্ৰৱাহৰ 10% সূত্ৰ সম্পৰ্কে থূলমূল ধাৰণা পোৱা যাব আৰু পৰিস্থিতিতন্ত্ৰই কিদৰে তাপগতি বিজ্ঞানৰ সূত্ৰসমূহ মানি চলে সেই বিষয়ে জ্ঞান লাভ কৰিব। পাতনি ইন্ট্ৰডাকশ্যন। আৰম্ভণিতে আজি বিষয়বস্তুৰ লগত জড়িত কিছু গুৰুত্বপূৰ্ণ সংজ্ঞা জানি লোৱাটো প্ৰয়োজন, সেয়ে কেইটিমান সংজ্ঞা আগবঢ়ালোঁ। প্ৰথমে পৰিস্থিতিতন্ত্ৰ বুলিলে আমি কি বুজোঁ? কোনো এটা অঞ্চলত থকা বিভিন্ন জীৱসমূহে এটাই আনটোৰ লগত আৰু সিহঁতৰ চাৰিওফালৰ অজৈৱিক পৰিৱেশৰ লগত যিটো আন্তঃসম্বন্ধৰে বান্ধ খাই থাকে তাকেই সেই অঞ্চলৰ পৰিস্থিতিতন্ত্ৰ বোলা হয়। এই পৰিস্থিতিতন্ত্ৰ শব্দটো 1935 চনত ছাৰ আৰ্থাৰ এ টেন্সলি নামৰ পৰিস্থিতি বিজ্ঞানে আগবঢ়াইছিল। পৰিস্থিতিতন্ত্ৰ অজৈৱিক কাৰক বুলিলে মূলতঃ মাটি, পানী, অক্সিজেন, কেলছিয়াম কাৰ্বনেট, ফচফেট আদিকে বুজায়। ইয়াৰ উপৰিও বিভিন্ন ভৌতিক কাৰক যেনে জলীয় বাষ্প, উষ্ণতা, বতাহৰ সোঁত, সূৰ্য বিকিৰণ, বৰষুণ, আৰ্দ্ৰতা আদিও ইয়াৰ অন্তৰ্গত। পৰিস্থিতিতন্ত্ৰৰ জৈৱিক কাৰকসমূহ হ'ল উদ্ভিদ, প্ৰাণী, অনুজীৱসমূহ আদি। কাৰ্য কৰাৰ ক্ষমতাকে শক্তি বুলি কোৱা হয়। সূৰ্যৰ পৰা অহা বিদ্যুৎ চুম্বকীয় বিকিৰণ উৎপাদকসমূহৰ দ্বাৰা জৈৱ ৰাসায়নিক শক্তিলৈ ৰূপান্তৰকৰণ আৰু সেই শক্তি খাদ্য শৃংখলৰ অন্যান্য পৌষ্টিক স্তৰসমূহলৈ এক দিশত হোৱা প্ৰৱাহকে আমি পৰিস্থিতিতন্ত্ৰত শক্তিৰ প্ৰৱাহ বুলি কওঁ। পৰিস্থিতিতন্ত্ৰত শক্তিৰ প্ৰৱাহৰ পদ্ধতি। শক্তিৰ উৎস আৰু আয়। সূৰ্য হৈছে পৰিস্থিতিতন্ত্ৰৰ প্ৰধান শক্তিৰ উৎস। মুঠ সূৰ্য বিকিৰণৰ প্ৰায় 50% অংশহে পৃথিৱীৰ বায়ুমণ্ডলত প্ৰৱেশ কৰে। সৌৰশক্তি মহাকাশৰ মাজেদি তৰংগ হিচাপে পাৰ হয়। পৃথিৱীৰ পৃষ্ঠত প্ৰৱেশ কৰা শক্তি মূলতঃ হ'ল দৃশ্যমান পোহৰ 380-740 nm আৰু অৱলোহিত ৰশ্মি। পৃথিৱীলৈ অহা সূৰ্য বিকিৰণৰ 34% পুনৰ পৃথিৱীৰ বায়ুমণ্ডললৈ ঘূৰি যায় আৰু 10% অ'জন স্তৰ, জলীয় বাষ্প আৰু অন্যান্য বায়ুমণ্ডলীয় গেছসমূহে শোষণ কৰি লয়। গতিকে কেৱল 56% সূৰ্য বিকিৰণহে পৃথিৱীৰ পৃষ্ঠত প্ৰৱেশ কৰে। পৃথিৱীৰ পৃষ্ঠত প্ৰৱেশ কৰা সৌৰশক্তিৰ মাত্ৰ 1-5% সৌৰশক্তিহে উৎপাদকসমূহে সালোকসংশ্লেষণৰ কাৰণে ব্যৱহাৰ কৰিব পাৰে আৰু বাকী সৌৰশক্তিখিনি তাপ শক্তি হিচাপে পানী অথবা ভূপৃষ্ঠৰ উপৰিভাগৰ ঘাঁহ বন আদিয়ে শোষণ কৰে। উৎপাদকসমূহে অৰ্থাৎ সেউজীয়া উদ্ভিদ আৰু সালোকসংশ্লেষণকাৰী বেক্টেৰিয়াসমূহে সৌৰশক্তিক ৰাসায়নিক শক্তিলৈ পৰিৱৰ্তিত কৰে। স্বপুৰীসমূহৰ দ্বাৰা শক্তি স্থিতিকৰণ। সালোকসংশ্লেষণ প্ৰক্ৰিয়াৰ দ্বাৰা উৎপাদকসমূহে সৌৰশক্তিক ৰাসায়নিক শক্তিলৈ পৰিৱৰ্তিত কৰে। সালোকসংশ্লেষণৰ প্ৰক্ৰিয়াটো এইদৰে সমীকৰণৰ দ্বাৰা প্ৰকাশ কৰিব পাৰি। সৌৰশক্তিৰ উপস্থিতিত বায়ুমণ্ডলৰ কাৰ্বন ডাই অক্সাইডে পানীৰ সৈতে বিক্ৰিয়া কৰি গ্লুক'জ উৎপাদন কৰে আৰু এই প্ৰক্ৰিয়াত বায়ুমণ্ডললৈ অক্সিজেন নিৰ্গত হয়। এনেদৰে সৌৰশক্তি উৎপাদকসমূহলৈ প্ৰবাহিত হয়। উৎপাদকৰ পৰা পৰৱৰ্তী পৰ্যায়লৈ শক্তিৰ প্ৰৱাহ। উৎপাদকসমূহৰ পৰা খাদ্য শৃংখলৰ দ্বাৰা এই শক্তি প্ৰাথমিক উপভোক্তাসমূহলৈ প্ৰবাহিত হয়। কোনো এটা পৰিস্থিতিতন্ত্ৰত এইদৰে খাদ্য শৃংখলৰ দ্বাৰা এটা পৌষ্টিক স্তৰৰ পৰা পৰৱৰ্তী পৌষ্টিক স্তৰলৈ শক্তিৰ প্ৰৱাহ চলি থাকে। এটা পৌষ্টিক স্তৰৰ পৰা আন এটা পৌষ্টিক স্তৰলৈ বিভিন্ন জীৱৰ মাধ্যমেদি খাদ্য শক্তি এনেদৰেই প্ৰৱাহ হোৱাকে খাদ্য শৃংখল বুলি কোৱা হয়। প্ৰথমটো পৌষ্টিক স্তৰত থাকে উৎপাদকসমূহ যিয়ে সালোকসংশ্লেষণৰ জৰিয়তে সৌৰশক্তিক ব্যৱহাৰ্য ৰাসায়নিক শক্তিলৈ পৰিৱৰ্তিত কৰে। কাষৰ চিত্ৰত দেখুওৱাৰ দৰে উৎপাদকসমূহ হ'ল স্বপোষী উদ্ভিদসমূহ, ফাইটোপ্লাংটন আদি। দ্বিতীয়টো পৌষ্টিক স্তৰত থাকে প্ৰাথমিক উপভোক্তাসমূহ যেনে তৃণভোজী প্ৰাণীসমূহ যিয়ে উদ্ভিদ বা শেলাইসমূহক ভক্ষণ কৰি তাৰ পৰাই সিহঁতৰ শক্তি আহৰণ কৰে। তৃণভোজীসমূহ যেনে পতজোৱা, খোলাধাৰী, শংখধাৰী, মাছ, পতংগ আদি।
তৃতীয়টো পৌষ্টিক স্তৰত থাকে গৌণ উপভোক্তাসমূহ যেনে প্ৰাথমিক মাংসভোজী প্ৰাণীসমূহ যিয়ে তৃণভোজী প্ৰাণীসমূহৰ পৰা শক্তি আহৰণ কৰে। চিত্ৰত দেখুওৱাৰ দৰে প্ৰাথমিক মাংসভোজীসমূহ হ'ল শিয়াল, ভেকুলী, মাছ ইত্যাদি। এনেদৰে এটা পৰিস্থিতিতন্ত্ৰত উৎপাদকসমূহৰ পৰা উচ্চ স্তৰৰ মাংসভোজী প্ৰাণীসমূহলৈ এক দিশত শক্তিৰ প্ৰৱাহ হয়। পৰিস্থিতিতন্ত্ৰত শক্তিৰ প্ৰৱাহ পদ্ধতি আৰু বিতংভাৱে জানিবৰ বাবে 1942 চনত লিনমেনে আগবঢ়োৱা শক্তি প্ৰৱাহৰ চিত্ৰৰ পৰিৱৰ্তিত ৰূপ এটা উপৰোক্ত শ্লাইডত সন্নিৱিষ্ট কৰা হৈছে। শক্তিৰ একমুখী প্ৰৱাহ পৰিস্থিতিতন্ত্ৰত শক্তি সদায় এটা দিশত প্ৰবাহিত হয়, অৰ্থাৎ সূৰ্যৰ বিকিৰণ উৎপাদকসমূহলৈ যায়, উৎপাদকসমূহ বা প্ৰাথমিক উপভোক্তালৈ, প্ৰাথমিক উপভোক্ত বা দ্বিতীয় শ্ৰেণীৰ উপভোক্তালৈ, আৰু এনেদৰে দ্বিতীয় শ্ৰেণী উপভোক্ত বা তৃতীয় শ্ৰেণী উপভোক্তালৈ শক্তিৰ প্ৰৱাহ হয়। উৎপাদকসমূহৰ দ্বাৰা শোষিত সৌৰ শক্তিখিনি কেতিয়াও সূৰ্যলৈ ঘূৰি যাব নোৱাৰে। ঠিক তেনেদৰে উৎপাদকসমূহৰ পৰা তৃণভোজী প্ৰাণীসমূহলৈ যোৱা শক্তিখিনি পুনৰ উৎপাদকসমূহলৈ ঘূৰি যাব নোৱাৰে। চিত্ৰত কাৰাচিনসমূহে দেখাইছে যে শক্তিৰ প্ৰৱাহ স্বপোষীৰ পৰা তৃণভোজীলৈ আৰু ঠিক তেনেদৰে তৃণভোজীৰ পৰা মাংসভোজীলৈ প্ৰবাহিত হয়। কিন্তু শক্তি কেতিয়াও মাংসভোজী বা তৃণভোজী বা তৃণভোজীৰ পৰা স্বপোষীলৈ হ'ব নোৱাৰে। শক্তি প্ৰৱাহৰ 10% সূত্ৰ পৰিস্থিতিতন্ত্ৰ এটাত শক্তি প্ৰৱাহৰ সময়ত প্ৰত্যেকটো পৌষ্টিক স্তৰতে শক্তি ক্ৰমান্বয়ে কমি যায়। প্ৰত্যেকটো স্তৰতে জীৱৰ বিভিন্ন জৈৱিক প্ৰক্ৰিয়া যেনে শ্বাস প্ৰশ্বাস, চলন আদি কাৰ্যৰ বাবে প্ৰায় 90% শক্তি হ্ৰাস পায়। মাত্ৰ 10% শক্তিহে এটা পৌষ্টিক স্তৰৰ পৰা আন এটা পৌষ্টিক স্তৰলৈ প্ৰবাহিত হয়। চিত্ৰত দেখা পোৱা গৈছে যে 10,00,000 কিলোকেলৰি সৌৰ শক্তিৰ পৰা মাত্ৰ 1% সৌৰ শক্তি উৎপাদকসমূহে লাভ কৰে, অৰ্থাৎ 10,000 কিলোকেলৰি সৌৰ শক্তি উৎপাদকসমূহে পায়। কিন্তু তাৰ পৰৱৰ্তী পৰ্যায়ত 10% শক্তিৰ প্ৰৱাহ ঘটে, অৰ্থাৎ উৎপাদক স্তৰৰ পৰা প্ৰাথমিক উপভোক্তাই 10,000 কিলোকেলৰি 10% মানে 1,000 কিলোকেলৰি শক্তি লাভ কৰে। ঠিক সেইদৰে দ্বিতীয় শ্ৰেণী উপভোক্তাই প্ৰাথমিক উপভোক্তাৰ পৰা 10% শক্তি অৰ্থাৎ 1,000 কিলোকেলৰিৰ 100 কিলোকেলৰি শক্তিহে পায়। আৰু এনেদৰেই প্ৰত্যেকটো পৌষ্টিক স্তৰতে প্ৰাৰম্ভিক পৌষ্টিক স্তৰৰ পৰা 10% শক্তিৰ প্ৰৱাহ ঘটে। শক্তিৰ 10% সূত্ৰটো লিনমেন নামৰ বাস্তৱবিদজনে আগবঢ়াইছিল আৰু অডামে ইয়াৰ সমৰ্থন কৰিছিল। তাপগতি বিজ্ঞানৰ সূত্ৰসমূহ পৰিস্থিতিতন্ত্ৰত শক্তিৰ প্ৰৱাহ তাপগতি বিজ্ঞানৰ 2টা সূত্ৰৰ দ্বাৰা পৰিচালিত হয়। তাপগতি বিজ্ঞানৰ 1ম সূত্ৰমতে শক্তি সদায় এটা প্ৰকাৰৰ পৰা আনটো প্ৰকাৰলৈ পৰিৱৰ্তন হ'ব পাৰে, কিন্তু শক্তিৰ কেতিয়াও সৃষ্টি বা ধ্বংস হ'ব নোৱাৰে। যেনে সূৰ্যৰ পৰা অহা সৌৰ শক্তি প্ৰথমে সেউজীয়া উদ্ভিদসমূহে গ্ৰহণ কৰে আৰু এই শক্তিক ৰাসায়নিক শক্তি বা স্থিতি শক্তিলৈ পৰিৱৰ্তন কৰে। এই ৰাসায়নিক শক্তি উৎপাদক আৰু উপভোক্তাসমূহে বিভিন্ন ক্ৰিয়াৰ বাবে ব্যৱহাৰ কৰে। এই প্ৰক্ৰিয়াত যথেষ্ট পৰিমাণে শক্তি তাপ শক্তিলৈ ৰূপান্তৰিত হয়। তাপগতি বিজ্ঞানৰ 2য় সূত্ৰমতে শক্তিৰ পৰিৱৰ্তন প্ৰক্ৰিয়াটো সম্পূৰ্ণৰূপে 100% উপযোগী নহয়। শক্তিৰ এটা অংশ সদায় তাপ শক্তি হিচাপে নিৰ্গত হয়। যেনে উদ্ভিদসমূহে প্ৰস্তুত কৰা ৰাসায়নিক শক্তি তৃণভোজী প্ৰাণীসমূহে খাদ্যৰ যোগেদি গ্ৰহণ কৰি গতি শক্তি হিচাপে দেহত স্থাপিত কৰে। এই কাৰ্যত কিছু শক্তি তাপ শক্তি হিচাপে নিৰ্গত হয়। এনেদৰেই তৃণভোজী প্ৰাণীসমূহক প্ৰাথমিক মাংসভোজীসমূহে আৰু প্ৰাথমিক মাংসভোজীসমূহক দ্বিতীয় শ্ৰেণী মাংসভোজীসমূহে খাদ্য হিচাপে গ্ৰহণ কৰাৰ সময়ত শক্তিৰ পৰিৱৰ্তন আৰু ক্ষয় কাৰ্য সংঘটিত হয়। আপোনালোকৰ সুবিধাৰ্থে মই মোৰ ইমেইল আইডিটো দিছোঁ। মোৰ ইমেইল আইডিটো হৈছে puspanjali.khan321@gmail.com। আপোনালোকৰ যদি কিবা মতামত বা কিবা জানিব লগা থাকে তেনেহ'লে মোক এই ইমেইল আইডি যোগেদি যোগাযোগ কৰিব পাৰে। আৰু লগতে 2খন কিতাপৰ নামো মই সন্নিৱিষ্ট কৰিছোঁ। ধন্যবাদ।